স্বাগতম। পাঠ কৰিম অনুৰাধা শৰ্মা পূজাৰীৰ এটি কবিতা। সংগীতত সহায় কৰিছে মুম্বাইস্থিত সংগীত পৰিচালক অতনু গৌতমে। চাংঘৰত আউজি ৰোৱা ধূলিয়ৰি বাট, ধূলিৰে একাকাৰ হোৱা চাংঘৰৰ আখলৰ ধোঁৱা, হুৰাই নিয়া ছাতি বনৰীয়া বতাহ, অগৰাতলিৰ শিমলু উশাহ, আকাশ ফুল বাচি দুজোপা শিমলু, ফাগুন ৰঙৰ ফাগুন কিয় ৰঙা, প্ৰেমৰ আঘাতে জানে মুখত নুফুটা কথা, শিমলুজোপাত দুহালি নীলা চৰাই, বুকুবোৰ ৰঙা, সিহঁতৰ বুকুত কোনে দিলে ইমান যাতনা, ফাগুনৰ উকা অগৰাতলিৰ পথাৰ, তৰাং নৈত নামি পানী জুখিছে এপাল মহে, পিঠিত দুটা বগলী ডিঙি মেলি মাতিছে বেলি, লাহ দিয়া বেলি। মোৰ ঘৰলৈ বাট কেনি, চৰাই চুবুৰী পাৰ হৈ আকাশ দুফাল কৰি বিজুলী তাৰ যোৱা, ভেমৰ চকা ঘূৰা কজলা সাপৰ একাবেকা সেই বাট, কানিমুনি কোলাহলত নিশ্চুপ চৰাইবোৰ, বুকুত পোৱালিবোৰ, আজি নিশা ময়ো চৰাই বাহতে কটাব পৰা হলে, পৰা হলে আলহী হ'ব খেৰকুটাৰ খৰুঙত, এঠোঁট পানীৰে গুচাব পৰা হলে বিয়া, দুটা ফুটকলা এটা বকুল গুটিৰে পুৰাব পৰা হলে ভোক, আৰুনো কি লাগে জীৱনত, বুকুত যদি এনেকৈ গজে সুখ। মানুহৰ এয়াইতো অসুখ, চৰাইবোৰ গছবোৰ বাঁহবোৰ সকলো কাঢ়ি সাজিব খোজে ঘৰ, অথচ মানুহ ঘৰতেই পৰ, ঘৰবোৰ নহয় চৰাই বাহ, বুকুৰ উমত জগা হেঁপাহ, মানুহবোৰ চৰাই হোৱা হলে অগৰাতলিৰ ফাগুন খানি উৰিবলৈ শিকিলেহেঁতেন, আহিলেহেঁতেন বুকুৰ খবৰ সৰাপাতৰ লেফাফাত, ধনশিৰিৰে উজাই অহা মাত হাবিডৰাত, কোনোবা নিজান দুপৰীয়াত।